মাজুলি যাবলৈ আহিছো আমি এজন আহিছে আমাৰ লগত দাদা হাই এয়া দাদা নিমাৰি ঘাটত আছো কমলাবাৰী ঘাটলৈ যাম বিয়া এখন আছে বিয়া খাবলৈ যাওঁ বন্ধু এজনৰ বন্ধু আমাৰ দাদা বিয়া খাবলৈ ওলাইছো তো বিয়াৰ লগতে মাজুলিও দেখাম আৰু দেখাবলগীয়া হ'ব চাবলগীয়া হ'ব চাম মাজুলি এজনে আমাক দেখাব আমাৰ হাৰঠি ৰথ লৈ আহিছোঁ এখন এয়া আমাৰ এটা ফেৰী যাব হ'ব এতিয়া এটা 45ত আছে ফেৰী টাইমটো এয়া বেল বেল কোবাইছে এ আমি আহি আছোঁ এতিয়া কমলাবাৰী ঘাটৰ অভিমুখে ফেৰী ওপৰত আমাৰ এজন কেনেকুৱা লাগিছে মস্তি এনেকৈ ডেইলি আহি থাকে মাজুলী মানুহখিনি যোৰহাটৰ পৰা মাজুলীলৈ এনেকৈ অহা যোৱা কৰে যেতিয়া দলংখন হ'ব তেতিয়াহে মই অকণমান নিজৰ মতে আহিব পাৰিব তেতিয়া অলপ সুবিধা হ'ব দলং হ'লে সুবিধা হ'ব আৰু সময়টো কম হ'ব আৰু ৰিক্সৰ কথা আহি পৰে ন ৰিক্সটো একো নহয় আজিলৈকে আমি যে আমি ডেৰ টকা এটকা দিনাখনৰ পৰা এইখন নাৱত পাৰ হৈ আছো কোনোদিন এক্সিডেণ্টটো নাই পোৱা সেইদিনাখন এক্সিডেণ্টটো এইটো অকস্মাত সঁচাই মিছা যি হওক আমাৰ মাজুলী আমাৰ অসমৰ মানুহে মৰিছে না মাজুলী ল'ৰা নাই মৰা অসমৰ মানুহে মৰিছে না আমাৰেই গৈছে অসমৰ মানুহ মৰাটো আমাৰেই যি হওক সেইটো হ'ব নালাগিছিলে কিন্তু হৈ গ'ল হৈ যোৱাৰ পিছত এটা কি ভাল হ'ল এতিয়া আমাৰ লাইনবিলাক শৃংখলা লৈ আহিলে অলপ শৃংখলাবদ্ধ হ'লে এতিয়া আহি আছোঁ কমলাবাৰী ঘাটৰ অভিমুখে আগত এবাৰ আহিছোঁ মই আগত এবাৰ নহয় দুবাৰমান আহিছোঁ এফালে পাৰ হৈ গৈছোঁ লখিমপুৰ হৈ গৈছোঁ মাজুলী ডিষ্ট্ৰিক্ট নহওঁতে আহিছোঁ মই এবাৰ আকৌ আহিছোঁ এবাৰ ধুনীয়া পৰিৱেশ এতিয়া ল'ৰাটো আগত কেতিয়া আহিছিলে আপুনি আচ্ছা তোমাৰ আগত আহিছোঁ হে পাইছোঁ হিয়া দেই কমলাবাৰী ঘাট কমলাবাৰী ঘাট পালে যে ঘৰে পালা বুলি ঘৰে পালোঁ হিয়া এইটো ঘাটতে যায় ন আমি বিয়া ঘৰত খাই গৈ এতিয়া বহিছোঁ আৰু
গুটে লগৰ হুম এজন দয়া নৰা নৰা মোবাইলত ব্যস্ত হ্যালো কে মনিজি এ হামকো বহুত বুড়া বুড়া কথা হে দেই এজন নৰা ফুডি কথা পায় ফুডিত আছে একদম এনেকা এনেকা হিন্দি কথা হে আমি মানে বেহুজ জাতা হে একদম পুরা নৰা ফুডি মানে এটা মানে ক্যামেরাটো মই লৈ লেতা হে ক্যামেরা মালিকক দেখুৱাই দেতা হে দেই নমস্কার এ আমি বহিছোঁ আছে আমাৰ সিনটো মনে দাকা দিল গার্ডেন গার্ডেন হতা হে কালি পাজে উঠপ ঠপ একদম কব নোৱা হতা হে আ বটৰবি এনেকা সাথ দেতা হে নকৈছা হে এজন এজন হেজন দে এজন হেজন বুলি কটা হে আমা হিন্দি খনি আপুনি বেহুজ নেহি হতা হে দেই এয়া আমা আহিবলগীয়া দম্পতি আমি একেলগে দেখাই দিছো হিব পাবনি নহ ইয়াকে বলতা হে চুকুয়া অ এয়া হতা হে চাকৈ এয়া ইফালে মু ঘূৰাই দেতা হে বেলেগ লাজ কৰতা হে দেই বেলেগ লাজ কৰতা হে অ লোক বিয়াত আহি ডেটিং মাৰিবলৈ যাতা হে বেলেগ দেতা হে এয়া ককায়েকৰ পিছপিনে লুকাতা হে দেই আমাৰ কইনা চাকৈয়া এ চাকৈ চুকুৱা আৰু এয়া আমাৰ একেবাৰে চিৰজীৱন চিৰকুমাৰ ডাংবলা দাদা ইমানেই মানে ৰিজেকশ্যন পালো এইফালে বোলে কথাই পাতিব দেই মাকে নিদিয়ে বুলিছে ছোৱালী মাকে এতিয়া কি কৰ্তা হে আপোনালোকে কওক আৰু দেই এইফালে হৈ গ'ল আমাৰ ডাক্তৰ বাবু এনেকুৱা ডাক্তৰ দেখা নাই ঐ জ্বৰ টেবলেট খুজিলে মূৰ বিষৰ টেবলেট দিয়ে হেনো বোলে আৰু এইটো হ'ল আমাৰ কলীয়া কানাই এয়া বেয়া আকৌ হিন্দি আকৌ দেই একদম মুখে নেমাতে নেহাই অ' কলীয়া কানাই তেওঁ মাইকীটো মইহে লৈছোঁ
অফ কৰি দিলে নেকি আমি এতিয়া উভতনি যাত্ৰা আৰম্ভ কৰিম আৰু বিয়া খালোঁ কালি খাই গৈ থাকি এতিয়া ৰাতিপুৱা ফেৰি কেইটাত আছে বাৰটা পঁচিশত ফেৰি আছে তো এতিয়া ওলাম আৰু অলপ সোনকালে যাম চাম অলপ ইফালে সিফালে জেগাবোৰ চাবলৈ আহোঁ তাৰপিছত চাই কৈ আৰু ঘৰ যাম আৰু এজন ৰেডি হ'লেই এজন চাহ খাইছে ৰেডি আৰু চেয়াৰ লবলৈ ঘঁহি এজনো ৰেডি হৈছে আৰু এতিয়া বাথৰুমৰ পৰা ওলাই আহিছে এয়া নমস্কাৰ বন্ধুসকল এয়া আমি এতিয়া মাজুলী ঘূৰি ফুৰিছোঁ ইফালে সিফালে জেগা চাই চাই ইফালে এইবোৰ জেগা হোৱা আৰু সুন্দৰ জেগা ধুনীয়া প্ৰাকৃতিক পৰিৱেশে ভৰি ভৰপূৰ জেগা এজন আমাৰ সাৰথি আৰু এজন আমাৰ দাদা বহি আছে ভাল জেগা দৰিয়া ঘাটত বুলি জুবিন গানটোত মাজুলী গানটোত কয় এইটোৱে আছিলে এতিয়া দলং হ'ল জপিয়াৰে এয়া দৰিয়া দলং মাজুলী দৰিয়া দলং ইয়াত আগতে এটা ঘাট আছিলে হ'লে এতিয়া ঘাটটো দলং বনাই দিলোঁ আগতে এইটো এটা মানে ঘাট আছিলে নাৱে পাৰ হ'ব লাগে হ'লে দলং বনাই দিলোঁ জুবিনে জুবিনে গান গাইছিলে এইবোৰ মজা লাগিছে এইবোৰ হাঁহ শেৱালি হাঁহ লগাই দিছিলে যাক চকাটো উঠি গ'ল বুলিয়ে নহ'লে এনেকুৱাত লাগি গ'ল দিন ধাম গম পাইছে নাই অকণমান ইফাল সিফাল হোৱা দিন গ্ৰাউণ্ড ক্লিয়াৰেন্স বেছি আছে চিন্তা কৰিব নালাগে এয়া থকা আমি লৰালি এয়া মাজুলী দলং মাজুলী যোৰহাট সংযোগী দলঙৰ এইবোৰ খুটা কাম চলি আছে কনষ্ট্ৰাকশ্যনৰ কাম ইয়াতে চব শিল বালি গোটাই লৈছে ষ্টক কৰি লৈছে এফালেদি যাব এয়া মাজুলী আৰু পানী চাৰিফালে মাজতে মাটি অকণমান আছে আৰু সেইবোৰ ইনিকি ইনিকি জিলিকি আছে যোৰহাট ছাইড এফালে মাজুলী ছাইড মাজতে এখন ব্ৰহ্মপুত্ৰ এইখন ল'লে দিপেন দাই এখন লৈ যাব লাগিব ন এখন লৈ যাব লাগিব মাজুলী তেনেকুৱা এখন থলেহে হ'লেহে বাৰিষা চলিব পাৰিব ন মাজুলীত মাছ থকা মানে ধনী আৰু